হাউলিত চিলনি চোৰৰ সন্ত্ৰাস, ব্যৱসায়ৰ পৰা লুটি নিলে নগদ ধন। হাউলিত চিলনি চোৰৰ সন্ত্ৰাস, পুনৰ ব্যৱসায়ৰ পৰা কাঢ়ি নিলে 140,000 টকা। ভাৰতীয় ষ্টেট বেংকৰ হাউলি শাখাৰ পৰা এজন ব্যৱসায়ী টকা উলিয়াই অহাৰ সময়তে হাউলি চহৰৰ মাজমজিয়াত পালচাৰ বাইকত অহা দুই অচিনাক্ত যুৱকে ব্যৱসায়ীজনৰ হাতৰ পৰা থাপ মাৰি টকাৰ বেগ কাঢ়ি লৈ যায়। যাৰ ফলত এই ঘটনাক লৈ হাউলি চহৰত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে হাউলি চাৰিআলি চকৰ পৰা কেইবাবাৰো চিলনি চোৰে মানুহৰ পৰা কাঢ়ি নিছিল নগদ ধনৰ লগতে সোণৰ চেইন। এতিয়া প্ৰশ্ন হয়, আৰক্ষী গিজগিজাই থকাৰ পাছতো দিন দুপৰতে কেনেদৰে ব্যৱসায়ৰ পৰা টকাৰ বেগ কাঢ়ি নিব পাৰিলে? সেয়া বিভিন্নজনৰ মাজত প্ৰশ্ন উত্থাপন হৈছে। ষ্টেট বেংকৰ পৰা মই 1,40,000 টকা লৈ আহিছোঁ। বেগত আছিল টোটেল টকা আছিল আমাৰ 2,00,000 আৰু 1,50,000 2,90,000 টাকা উঠাইছোঁ। 1,40,000 টকা আমাৰ বেগত আছিল আৰু বাকীখিনি মোৰ পকেটত আছিল আৰু গোটেইখিনি সিহঁতে কাঢ়ি মোৰ লৈ গৈছে। সিহঁতে অঁ বাইকেদি বাইকেটো মোৰ ষ্টাৰ্ট নোহোৱা আছিল, মই ঠেলি আহিছিলোঁ। সেইজন দুজন আছিল, মোৰ বাইকৰ চাবিটো আঠা লগাই দিছিল। এটা হেলমেট পিন্ধি আছিল, পিছতো হেলমেট নাছিল। বাইকটো মই ষ্টেট বেংকৰ সন্মুখত থাকিছিলোঁ, বাহিৰত থৈছিলোঁ, বেংকৰ ভিতৰত থৈছিলোঁ, এনে ৰাস্তাত নহয়। মানুহ দুজন আছিল, এটা হেলমেট পিন্ধি আছিল, অকলেই আছিল। বৰপেটাৰ পৰা মৃণাল কলিতাৰ ৰিপৰ্ট, জিঅন নিউজ।